এখন ফুলাম গামোচা বৰ্তমান দিব আই লাভ ট্ৰেভেল ট্যুৰৰ পৰা বিচিত্ৰাগ আৰু মই জনপ্ৰিয় ইউটিউব চেনেল আই লাভ ট্ৰেভেল ট্যুৰৰ বিকাশ ভাই এটা শিলেৰে কিবা এটা সম্বৰণ জনাবলৈ চেষ্টা কৰিলোঁ তো এটা শিল দিলোঁ এই শিলটো মোৰ মৰম মোৰ সকলো আলু এতিয়া আমি ফাট ফাট ব্যস্ত হওঁ এভৰিবডি পেৰিবি গুড মৰ্ণিং এভৰিৱান আজি গৈ আছোঁ পিকনিক আমাৰ ইউটিউব ফেমিলি মিলি পেলাই আজি আমি পিকনিক গৈ আছোঁ যোৱা মানুহ চব বেলেগ বেলেগ জেগাত আছে নলবাৰী ৰঙিয়া আমি আছোঁ গুৱাহাটীত চ' আমি সকলোৱে মিলি পেলাই আজি এটা ধুনীয়া পিকনিক খাম বনভোজ খাম চ' বসন্তী এইফালে চাব পাৰে বসন্তীখন থৈ যাম জুৰোডত কাৰণ আমি গুৱাহাটীৰ যিকেইজন আছোঁ সেইকেইজন গুৱাহাটীৰ মানে সেই জুৰোডত লগ হ'ম জুৰোডত লগ হৈ বাইকখন অংকিতা বাহঁতৰ ঘৰত থৈ দিম একে ক্ৰিয়েশ্যন তাতে থৈ আমি সকলোৱে বাছত যাম বাছখন আমিনগাঁৱৰ পৰা আহি আছে আমাক ল'বলৈ বিচিত্ৰতা লৈ আছে আছামিজ ফাৰ্মাচী চ' যাওঁ পিকনিক তাৰপিছত দেখাইছোঁ জুৰত আহি পালোঁ বাসন্তীক থলোঁ ইয়াতে আৰু এইফালে আমাৰ হিৰো ব্ৰ এইপিনে হিৰো ৰাভানী হিৰো ব্ৰ এইপিনে আমাৰ ব্লগাৰ বয় চব ৰেডি হৈ আছে এইপিনে ভূখণ্ডহঁতে আছে এইটো ভূখণ্ডৰ বাই চ' অমল অমল এইটো এতিয়া বাছ আহি আছে আমাৰ বাছখন ক'ত আহি পালে বা বাছ গম নাপাওঁ নহয় ভূখণ্ডাই কথা পাতি আছে গতিকে ভূখণ্ডাই গম পাব বাছ আহি আছে সম্পূৰ্ণ মেনেজমেণ্ট ভূখণ্ডাৰ পুৰা ফোনত লাগি আছে ছয়টা বুলি কৈ সাতটা বাজি গ'ল বাছ আহি পোৱা নাই কি কোৱা তুমি তাৰপিছত কি ক'বা তুমি যাই পাওঁতে বাৰটা বাজিব প্ৰব্লেমটো হৈ আছে একচুৱেলি কি মানে চ' এতিয়া আমাৰ ভূটান চকী আহি পালোঁ আৰু গেট পাইছোঁ আমাৰ এইটো চেক পোষ্ট গেট এতিয়া মই যাম আমাৰ মিতাবৰৰ লগত বিকাশ আমি এতিয়া মিতাবৰৰ লগত মই যাম স্কুটি দিওঁতে যাব বাছ বাছত বহি বহি ব'ৰ লাগিছে এইপিনে পাম আৰু আমি এতিয়া ভূটান চকী পিকনিক প্লেচ হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আহি পালোঁ ভূটান চকী এইফালে আমাৰ ছাৰ অ' ভাই কেনে আছে ভালে এইপিনে ইয়াতে বাছত আহিল আমি মই বিকাশ বৰৰ লগত হেৰিত আহিলোঁ স্কুটিত আহিলোঁ চাওক বাছ এইফালে এতিয়া যাম আমি এইফালে মেইন পিকনিক প্লেচটোত বহুত গান একদম বহুত চং তাতে কপিৰাইট লাগিব মোৰ ভিডিঅ' এনেই বনোৱা নবনোৱা একে লাভ নহ'ব চ' তাতে আমি ক'ত কথা পাতিব নোৱাৰিলোঁ এইপিনে অকণমান ফুৰিব আহিছোঁ এইপিনে এটা হনুমান মন্দিৰ আছে ওপৰৰ পিনে উঠি যাব লাগিব চ' হনুমান মন্দিৰটো অলপমান চাবলৈ চেষ্টা কৰোঁ সমুজ্জ্বল ব্লক লৈ আহিছোঁ জংঘলৰ মাজে মাজে গৈ আছোঁ এটা ভিউ পইণ্ট আছে এইফালে এইপিনে ওপৰত এটা ভিউ পইণ্ট আছে সেই ভিউ পইণ্ট তাইলৈকে মানে যাবলৈ চেষ্টা কৰি আছোঁ ভাগৰ লাগি গ'ল বহুত ওপৰত উঠি আহিলোঁ ভিউ পইণ্টৰ শ্বটবিলাক আপোনাৰ দেখা পালে ইমান দেখা নাপাব পাৰে জংঘলবিলাকৰ কাৰণে কেনেকুৱা লাগিল জেগা নেক্সট লেভেল পুৰা জংঘল এইফালে আৰু কি কি আছে চাবলৈ চেষ্টা কৰি ইয়াতে বগৰী বহুত আছে ধুনীয়া ধুনীয়া বগৰী ধুনীয়া ধুনীয়া মানে বগৰী ধুনীয়াই থাকে গুণগুণ থাকে আমাৰ সুৰজ দাৰ চাওক কিমান এম সুৰজ দাৰ এটা বগৰী পাৰিব দিয়ক ৰেডি ৰেডি এইকেইটা পাৰিব বগৰী নালাগিলে বগৰী নালাগিলে ইমান দীঘল লাঠি চাওক মুখখন আকৌ দেখাই দিয়ক আমাৰ দৰ্শকে চাব বিচাৰিছে আপোনাৰ এবাৰ তেতিয়া ইমান দীঘল লাঠি দি এম লগাব নোৱাৰিলে এবাৰ একদম সৰু লৈছে সিহঁত চাওক কিবা এম লগা এইটো বগৰী খালো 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 এইটো বগৰী চাওক আপোনালোকে সুৰজ দাৰ মেহৰবানীত বগৰী খাব পালোঁ ধুনীয়া ধুনীয়া নহ'লে আমি পাৰিব নোৱাৰিলোঁ হয় মানে সুৰজ দা নাথাকিলে আমি পাৰিব নোৱাৰিলোঁ হয় বগৰী কেনেকুৱা টেষ্ট পাইছে A place where you only can just be alone.
অলপমান মোৰ ভিডিঅ'ত কিবা এটা কৈ দিয়া। অঁ আহিলোঁ পিকনিক, আহিলোঁ অল আসাম মানে ইউটিউব অসমৰ পৰা ফাৰ্ষ্ট টাইমৰ কাৰণে পিকনিক। ভাল লাগিছে, সঁচাকৈ বহুত ভাল লাগিছে, পৰিৱেশটো বহুত ভাল এইফালে চাহ পাই। এইপিনে আমাৰ মণিকা বা আছে, মণিকা বা জ্যোতিৰ এসাঁজ, জ্যোতিৰ এসাঁজ আমাক আমাক আজি জ্যোতিৰ এসাঁজ খুৱাব। সেই এসাঁজতে আহিছোঁ আহিছোঁ কিন্তু খানাটো মানে মণিকা বা তোৰ ঘৰত জাগা কম আছে, সেইকাৰণে ঘৰত যোৱা নাই। আমাক ইয়াত আহিছে পিঁয়াজ কাটি থৈ আহিছে, খানা বেলেগে বনাই আছে। চাবিৰ ব্ৰ এইপিনে টিকটক কৰি আছিল, মাজত পানীৰ মাজত যায়। কি হ'ল কি হ'ল মানে টিকটক কৰি এই অৱস্থা, কেনেকুৱা হ'ল মানে ঘটনাটো? পিছপিনে ফুৰি আহিলো ভূটান চকী মেইন জাগাখিনি আৰু নিজৰা চিজৰা পিনে ফুৰি আহিলো ভাই। এই বছৰৰ প্ৰথম পিকনিক এইটো, আৰু দুটা পিকনিক আছে আমাৰ পেণ্ডিং হৈ। এটা আছে আমাৰ নলবাৰীৰে পাগলাদেৰ পাৰত, যিটোৰ ভিডিঅ' দেখা পাব, য'ত সকলো থালি চালি নিয়া হ'ব চাইকেলত। আই লাভ ট্ৰেভেল এণ্ড ফুড দেখা পাব, আই লাভ ট্ৰেভেল এণ্ড ফুড সেই ভিডিঅ'টো দেখা পাব, ইয়াক নিমন্ত্ৰণ জনাম। ধন্যবাদ। কিন্তু মানে আমাৰ পাগলাদেৰ পাৰত যিটো পিকনিক হ'ব, প্ৰতিটো বস্তু নিয়া হ'ব চাইকেলত, চাইকেলত ভিডিঅ' কাৰণে সদায় সঁচা। নেক্সট লেভেল পিকনিক মানে নেক্সট লেভেল পিকনিক হ'ব। অ' মাই গড, এইটো মোক নিশ্চয় নিমন্ত্ৰণ জনাবা তুমি। নিশ্চয় নিমন্ত্ৰণ জনালে মাত্ৰ দুটা চাইকেলৰ আগফালে গোপ্ৰ থাকিব, চাইকেলৰ আগফালে গোপ্ৰ থাকিব। বহুত ডাঙৰ কোৱেশ্চন এটা, আমাৰ খানাটো হৈ আছে, তুমি হাঁহৰ মাংস খাবা নে ছাগলী মাংস? পইচা দি থৈ দিয়া গলে মাত দিব বুলি সন্মানটো বাঢ়ে লৈ যোৱা পইচাটো। তুমি যোৱা আৰু এটা শুনা, লাষ্টত কিবা এটা কৈ দিয়া। হা হ'ব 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 ভূগন দা, মোৰ হাত বিষাই গ'ল কিবা এটা কৈ দিওঁ। 5 কেজি ওজনৰ কেমেৰা কিনিছা? কমচে কম 5টামান ভিডিঅ' বনালে। জেগাটো ফুৰি বহুত ভাল লাগিল, আপোনালোকে পাৰিলে আহিব, গুৱাহাটীৰ পৰা বেছি দূৰ নহয়। আৰু ভিডিঅ'টো যদি চাই ভাল লাগিল লাইক কৰিব, যদি নতুন ছাবস্ক্রাইব কৰিব, আৰু লগতে আকৌ লগ পাম নেক্সট লেভেল। অপেক্ষাৰ পিছত, বহুত অপেক্ষাৰ পিছত মানে ৰাতিপুৱাৰ পৰা এতিয়া খাব পাম, মানে খাইছোঁ ৰাতিপুৱা ব্ৰেকফাষ্ট। এতিয়া মানে মেইন খানাটো খাম, মেইন খানা অৰিজিনেল খানা, লোকেল খানা। বহুত বহুত আহাৰ বাট চাই আছো, খানা আহিব বুলি ইফালে খানা আছে। ছাগলী মাংস লৈছে, মই ছাগলী মাংস লৈছো। অংকিতা বা কিহৰ মাংস লৈছে? ছাগলী খানাটো খাই ললো, বহুত ভাল গল পিকনিকটো, বহুত এনজয় কৰিলো, বহুত নাচিলো, বহুত কষ্ট কৰিছে।
যদি ভিডিওটো ভাল লাগে লাইক করব, যদি নতুন সাবস্ক্রাইব করব। আৰু মানে বহুত ভাল লাগিছে, মানে আমাৰ ফার্স্ট টাইম ন অসমত, এনেকুৱা ফার্স্ট টাইম অসম মানে আসামিস ইউটিউবার হিসাবে মানে এনেকুৱা পিকনিক এটা অর্গানাইজ হয়েছে, বহুত ভাল হয়েছে, মানে গৌরব অনুভব করেছো মানে অসমীয়া ইউটিউবার হিসাবে। সো বহুত বহুত ভাল লাগিছে। আর অঙ্কিত আই মাংস চেপা আছে, মাংস চেপা আছে, আর এই ভিডিওটো বহুত নেক্সট লেভেল, নেক্সট লেভেল। তো বিচিত্র দাস চ্যানেলতে আইব, কিবা কব নেকি লাস্ট? আমার পয়সা উচল হওয়া নাই। শেষ করো আর এটা ভিডিওটো, সাবস্ক্রাইব করে দিব, আর ভিডিওটো আগে লগ পাম নতুন ভিডিওর লগত, নতুন জায়গা লগত। টিলেন টাটা, বাই বাই। We were falling in love.